কেইদিনমানৰ আগতে যোৱা 9/4/2020 মানে আজিৰ পৰা 3 দিন আগতে সন্মানীয় সাংসদ তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই DC মৰিগাঁওলৈকে এখন চিঠি প্ৰেৰণ কৰিছিলে। সেই চিঠিখন তেখেতৰ টুইটাৰত উপলব্ধ, সেইখন মই আপোনালোকক গতাই দিম। ৰিপুণ বৰা ডাঙৰীয়াই লিখিছিলে যে ইনফৰ্মেশ্যন হেজ বিন ৰিচিভড ডেট মোৰ দেন 1200 পিপুল আৰ আণ্ডাৰ ষ্ট্ৰেছ এণ্ড হাংগাৰ ডিউ টু নন এভেইলেবিলিটি অফ ফুড আইটেমছ এট জাগিৰোড ইন্দিৰা নগৰ GP দেওচাল। তেখেতে আকৌ লিখিছে কণ্টেক্ট পাৰ্চন নেকিপ দুদুল আৰু মোবাইল নাম্বাৰ এটা দি দিছে। তাৰ এদিন পাছত এই যিগৰাকী বিশেষ ব্যক্তি নেকিপ দুদুল ৰিপুণ বৰা ডাঙৰীয়াই লিখি দিছে, DC-ক অৰ্ডাৰে দিছে কণ্টেক্ট পাৰ্চন বুলি। একচুৱেলি সেই মানুহজনে DC-ক কণ্টেক্ট কৰিব লাগে, ৰিপুণ বৰা ডাঙৰীয়াই নিৰ্দেশ দিয়া আৰম্ভ কৰি দিলে, তেখেতে নিৰ্দেশ দিছে কণ্টেক্ট পাৰ্চন নেকিপ দুদুল। DC এজনে কণ্টেক্ট কৰিব লাগিব নে DC-ক কোনোবাই গুহাৰি দিব লাগিব, সেই কথাটো ৰিপুণ বৰা ডাঙৰীয়াই জানিব। মই তেখেতক আমাক ভালকৈ বুজাই দিবলৈকে অনুৰোধ কৰিছোঁ। নিকিপ দুদুল ডাঙৰীয়াই দেওশাল পঞ্চায়তত এখন লিষ্ট দিলে, 306 গৰাকী ব্যক্তিৰ এখন লিষ্ট দিলে যে এই ব্যক্তি কেইগৰাকীয়ে ভালদৰে খাবলৈ পোৱা নাই। এইটো মোৰ সমষ্টি জাগিৰোডৰ ঘটনা, গতিকেতো মই জাগিৰোডৰ বিষয়ে জানো। লকডাউনৰ মাজতো জাগিৰোডত হস্পিটেল ৰিন'ভেশ্যন কৰি আছোঁ, গতিকে এদিন দুদিনটো মই যাব লগা হৈছেই, হস্পিটেলত ঘূৰি ফুৰিছোঁ আপোনালোকে, গতিকে মই জাগিৰোডৰ পূৰ্ণ দমে প্ৰতি মুহূৰ্তৰ খবৰ ৰাখি আছোঁ। এনেও এতিয়ালৈকে হয়তো জাগিৰোডত এনেকুৱা মানে আণ্ডাৰ ষ্ট্ৰেছ এণ্ড হাংগাৰ মই ভাবোঁ হোৱা নাই। ৰিপুণ বৰা ডাঙৰীয়াহঁতে অসমৰ মানুহক কি ভাৱেৰে তুলনা কৰিব খোজে যে মানুহে ভোকত আছে, খাবলৈ পোৱা নাই, তেনেকুৱা এটা পৰিস্থিতি পৃথিৱীত দাঙি ধৰিব খোজে। যি কি নহওক, এই নেকিপ দুদুলে 306 জন মানুহৰ লিষ্ট এখন দিলে আৰু 306 জন মানুহৰ মই কেইটামান নাম গাই দিম। তেখেতে লিখিলে মাননীয় দেওশাল পঞ্চায়তৰ সচিব মহোদয়, জাগিৰোড ৰেভিনিউ নগৰ দেওশাল গাঁও পঞ্চায়ত অন্তৰ্গত 1 নং আৰু 2 নং ৱাৰ্ডৰ ইন্দিৰা নগৰ কিশোৰ ক্লাবৰ স্থানীয় আৰু ভাড়া থকা 306 নং ঘৰৰ 1291 জন সদস্যৰ নাম, ফোন নম্বৰ, বয়স, জীৱিকা 1-19 তাৰিখলৈ তথ্য সহকাৰে প্ৰেৰণ কৰা হ'ল। জাগিৰোডৰ ইন্দিৰা নগৰ ৰাইজৰ হৈ নেকিবুৰ ৰহমান তেওঁ লিখিছিলে, কিন্তু নেকিপ দুদুল মানুহজন একেজনে। আকৌ লিখিছে চৰকাৰে তালিকাত থকা মানুহবোৰক যাক যি ধৰণৰ সহায় কৰিব লাগে সেই অনুসাৰে সহায় কৰিবলৈ সচিব মহোদয়ৰ জৰিয়তে চৰকাৰক অনুৰোধ জনালে। নামবিলাক দিছে আব্দুল মুতলব, দিলোৱাৰ হুছেইন, জিশান মণ্ডল, বাহাৰুল ইছলাম, ৰেজাউল ইছলাম, হুছেইন আলী, কালাম আলী, জামাল আলী, জব্বৰ আলী, হৰমুজ আলী, মতলব হুছেইন, ৰেকিব আলী, ৰাজীৱ আলী, মই কেইটামান নাম পঢ়ি দিলোঁ। তেনেকৈ 306টা নামৰ কথা দিছে। তেখেতলোকৰ লিষ্টখন আপোনালোকে চাই ল'ব, 90% মই আপোনালোকক দিম, 90% এটা বিশেষ সম্প্ৰদায়ৰ মানুহক তেখেতলোকে তুষ্টিকৰণ কৰিবলৈ দিয়ে এখন লিষ্ট। কংগ্ৰেছে তুষ্টিকৰণৰ ৰাজনীতি কৰে, তেখেতলোকে ৰহিমৰ কথা চিন্তা কৰে, ৰামৰ কথা চিন্তা নকৰে। এইখন চৰকাৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমি ৰামৰ কাৰণে চিন্তা কৰি আছোঁ, ৰহিমৰ কাৰণেও চিন্তা কৰি আছোঁ, সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস নীতিৰে। কিন্তু কংগ্ৰেছৰ লিষ্ট এনেকুৱা হয়, কংগ্ৰেছৰ লিষ্টত 90% মানুহ এটা বিশেষ সম্প্ৰদায়ৰ হয়। এতিয়া কি হ'ল, যেতিয়া মই খবৰ ল'লোঁ, মই জানো যে এনেকুৱাতো হ'বই নোৱাৰে, জাগিৰোড টাউনত মানে ভোকত মানুহ থাকিব নোৱাৰে, ইম্পচিবল। আমি নিজেও কি কৰি আছোঁ, মই এই মুহূৰ্তত নিজৰখিনি ক'ব খোজা নাই, কিন্তু যিমানখিনি সাধ্য অনুসাৰে পাৰোঁ তাতকৈ সেইটো বেছি কৰিব খুজিছোঁ, অন্ততঃ জাগিৰোড সমষ্টিৰ কাৰণে। জাগিৰোডত পানীৰ অলপ সমস্যা হয়। এইবছৰ আমি 7 কোটি টকা অসম চৰকাৰৰ পৰা পাইছোঁ, কিন্তু পোৱাৰ পাছতেই লকডাউন হ'ল।
গতিকে জাগীৰোডত অলপ পানীৰ সমস্যা হয়, পাহাৰৰ তলতে পানীটো সোনকালে নাইকিয়া হৈ যায়। এবাৰ বৰষুণো দেৰিকৈ আহিছে, যোৱা প্ৰায় দহ দিন মই মোৰ নিজৰ পকেটৰ পৰা ক'ব নাপায়, সেইকাৰণে মই পাব্লিচিটি দিয়া নাছিলোঁ, আজি মই ক'বলৈ বাধ্য হৈছোঁ, প্ৰত্যেক দিনে 7,000 টকা খৰচ কৰি 25,000তকৈ অধিক লিটাৰ পানী জাগীৰোড ৰাইজক প্ৰত্যেক দিনা আমি বিলাই আছোঁ, মোৰ হৈ মোৰ আমাৰ দলৰ কাৰ্যকৰ্তাসকলে বিলাই আছে। সেইটো লেভেললৈকে আমি জাগীৰোড ৰাইজৰ কাৰণে কাম কৰোঁ। কোনোবা নেকিপ দুটুলে এখন লিষ্ট দি দিব 90% এটা সম্প্ৰদায়ৰ মানুহ, কিন্তু আমি মানি ল'ব নোৱাৰোঁ। ৰিপুণ বৰা ডাঙৰীয়া অলপ চাগে চেক কৰিব লাগিছিল, তেখেতে এইটো ভুল কৰিছে, তেখেতক মই প্ৰত্যাহ্বান জনাইছোঁ, এইটো ভুল আৰু যাতে নকৰে উত্তৰ দিব বুলি মই অনুৰোধ কৰিছোঁ। এতিয়া আহিছে নেকিপ দুটুলে 306 ঘৰ, এইটো মূল পইণ্টটোলৈ আহোঁ মই। 6 ঘৰ মানুহৰ নাম দিলে, ভেৰি ইণ্টাৰেষ্টিংলি তাৰে 235 জন মানুহৰ NFSA কাৰ্ড আছে, 235 জন ব্যক্তিৰ পৰিয়ালৰ NFSA কাৰ্ড আছে। আপোনালোকে জানে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা নীতি আচল আইন, তাত আমি প্ৰত্যেকজন মানুহক 5 কেজিকৈ চাউল দিওঁ, যিখিনি BPL আছিলে তেওঁলোকক আমি 35 কেজিকৈ দিওঁ, আৰু যাৰ BPL নাই কিন্তু NFSA আছে তেওঁলোকক আমি 5 কেজিকৈ চাউল দিওঁ। এইবাৰ আপোনালোকে জানে যে এটা মাহতে 2 বাৰকৈ পাইছে, আৰু অতি ভাল খবৰ, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিয়া মতে এইবাৰৰ পৰা ৰাইজক বিনামূলীয়াকৈ চাউল দিয়াৰ ব্যৱস্থা কৰিছে। অসমত এতিয়া ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষাৰ অধীনৰ যিখিনি মানুহে চাউল পায় তেখেতলোকে বিনামূলীয়া চাউল পায়। গতিকে এই যে ৰেচন কাৰ্ড 3 out of 306 235 অলৰেডি 5 কেজিকৈ, এটা এজন এনেই 235 নহয়, 235ৰ ফেমিলিয়ে এজনৰ যদি 5 জন ব্যক্তি আছে 25 কেজি পাইছে, তেওঁলোকে চাউল পালে। আৰু নেকিপ দুটুলে দিয়া ৰিপুণ বৰা ডাঙৰীয়াই দিয়া কমপ্লেইনৰ আগত পাইছে, মই কনফিডেণ্টলি ক'ম, মই দৃঢ়তাৰে ক'ম, মই চেলেঞ্জ কৰিব গৈছোঁ ৰিপুণ বৰা ডাঙৰীয়াৰ লগত, যদি মোৰ এই কথাটো তেখেতে না ক'ব পাৰে। ৰিপুণ বৰা ডাঙৰীয়াই এতিয়া কমপ্লেইন 9 তাৰিখৰ, নেকিপ দুটুলে 10 তাৰিখে দিছে, তাৰ আগত NFSA চাউল পাইছে, আই এম কনফিডেণ্ট। তাৰপাছত এই 306 ঘৰৰ 235 ঘৰে পালে, তাত থাকি গ'ল 71 ঘৰ, 71 ঘৰ থাকি গ'ল। 71 ঘৰৰ আমি 25 ঘৰ মানুহক যে আমি 1,000 টকা দিছোঁ, আপোনালোকে জানে যাৰ NFSA কাৰ্ড নাই আমাৰ চৰকাৰে 1,000 টকা দিছোঁ, তো তেতিয়া থাকিলে কিমান, 21 ঘৰ মানুহ, 21 ঘৰ মানুহ মাত্ৰ থাকিলে, তাৰে কেইবা ঘৰ মানুহ ভাড়াত আছে, মাত্ৰ 21 ঘৰ মানুহ লেফ্ট আউট, 306ৰ মাত্ৰ 21 ঘৰ একো পোৱা নাই, কোনোবাই চাউল পালে, কোনোবাই 1,000 টকা পালে, আৰু তাৰে কেইঘৰ কিমান মানুহ ভাড়া ঘৰত থাকে। এতিয়া চবতকৈ ডাঙৰ কথাটো হ'ল তেখেতলোকৰ মিথ্যাচাৰ, তেখেতলোকৰ বেয়া বেয়া কামৰ কথাবিলাক কৈ কৈ আমি অন্ত নাপাওঁ। মই আপোনালোকক এখন লিষ্ট দিম, আপোনালোকে চেক কৰিব পাৰিব। খালিদ ৰহমান জাহানাৰা বেগম, এই নেকিপ দুটুলে দিয়া নামৰ তালিকাত এই দুজন ব্যক্তিৰ নাম আছে, আৰু তেওঁলোকৰ ভাতৃ শ্বহীদ লক্ষী ডেকা স্কুলৰ শিক্ষক, তেখেতলোকৰ জ্যেষ্ঠ ভাতৃ শ্বহীদ লক্ষী ডেকা স্কুলৰ শিক্ষক, গতিকে এটা খালিদ ৰহমান আৰু জাহানাৰা বেগমৰ জ্যেষ্ঠ ভাতৃ, হয় মই ফোন নম্বৰো দিব পাৰো, জ্যেষ্ঠ ভাতৃ শ্বহীদ লক্ষী ডেকা স্কুলৰ শিক্ষক খালিদ ৰহমান আৰু জাহানাৰা বেগম, দুটা নাম আছে একেলগে, তেওঁলোকৰ জ্যেষ্ঠ ভাতৃ, নামটো নাই মোৰ, তেখেতৰ হেৰি আছে। চুলতানা হুছেইন, এইটো আৰু ডাঙৰ ঘটনা, চুলতানা হুছেইন ইজ এ টেট টিচাৰ, চুলতানা হুছেইনৰ নামো আছে, চি ইজ এ টেট টিচাৰ। মীৰ হুছেইন জাগীৰোডত এটা তৃপ্তি গেছ এজেঞ্চি আছে, তাৰ মেনেজাৰ, সো ইজ ডিষ্ট্ৰেচ, ইজ আণ্ডাৰ ষ্ট্ৰেছ, ইজ ইন হাংগাৰ। এজন মানুহ এটা কোম্পানীত মেনেজাৰ কৰে, অতি কমেওতো 20,000 টকা দৰমহা পায়, তেওঁ কি খাবলৈ নোপোৱাকৈ আছে,
33 খাবলৈ নোপোৱাকে আছে। মই এইটো কওঁ যে 33সকলৰ প্ৰতি এইটো কংগ্ৰেছ দলৰ চৰম উপহাস। দিলীপ দেৱ তেওঁ এগৰাকী জাগীৰোডৰ প্ৰতিষ্ঠিত ব্যৱসায়ী, মানে এক নম্বৰ শ্ৰেণীৰ ব্যৱসায়ী নহ'লেও ভাল ব্যৱসায়ী। ৰাজীৱ আলী তেখেতে ভাল ব্যৱসায় কৰে। তো এইখিনি হৈছে তেখেতলোকৰ কাণ্ড কাৰখানা। গতিকে মই শ্ৰদ্ধাৰ সংবাদ মাধ্যমৰ যোগেদি আকৌ কৈছোঁ, ৰিপুণ বৰা ডাঙৰীয়াক এনেকৈ অপপ্ৰচাৰ, এনেকৈ মিছা কথা কৈ দেশখনক উপহাস কৰোৱা, আমাৰ অসমৰ মানুহখিনিক মানুহৰ চকুত, বেলেগ মানুহৰ চকুত বেয়াকৈ প্ৰতিষ্ঠিত কৰা, সেইটো যাতে নকৰে তেখেতলোকৰ প্ৰতি মই অনুৰোধ কৰিছোঁ। পলিটিক্সে কৰিব নাপায়। সেইদিনাখন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে এইখিনি সময় নট টু ডু পলিটিক্স, ইট ইজ জাষ্ট টু হেল্প পিপল। আমি এইখিনি সময়ত কোন কংগ্ৰেছ, কোন বিজেপি, কোন এ আই টি সেইবিলাক চোৱা নাই। আপোনালোকে হয়তো কিছু কথা আপোনালোকে জানিছে, কিছু কথা নাজানে, ক'বলৈ বেয়া লাগে। পৰহি দিনা ৰাতি আমাৰ সৰু সজাই কোৱাৰেণ্টাইন কেম্পত তেখেতলোকে সেইদিনা ৰোজা ৰাখে, চবে বৰাতৰ দিনা, ৰাইট? তেখেতলোকক ৰাতি মোক 11টা বজাত ফোন কৰিছে যে আমাক ৰাতিপুৱা ৰোজা ৰাখিম, খানাটো অলপ হেৰি হ'ল, খানা দিব লাগে। 12:30 বজাত তেখেতলোকক আমি খানা দিয়াৰ ব্যৱস্থা কৰিলোঁ, গাখীৰ, কল, কণী, যিখিনি পাৰিছোঁ 12:30 বজাত। আৰু খানাখিনি নিদিয়ালৈকে আই ডিডিন্ট শ্লিপ। মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিৰ্দেশত আমি যেতিয়া পেচেণ্ট আনোঁ, আমি যেতিয়া কেতিয়াবা ক'ভিডৰ পেচেণ্ট ওলাই যায়, মোক কৈ দিয়ে যে পেচেণ্ট নানালৈকে নুশুবি। তেওঁতো নিজেও নুশুৱে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেক মুহূৰ্ততে কৰে, যিমানখিনি পৰা মানুহক সহায় কৰা। পেচেণ্ট যেতিয়ালৈকে আহি হস্পিটেল নাপায়, এম এম চি এইচ বা জি এম চি নাপায়, তেতিয়ালৈকে আমি নোপোৱাকৈ মানুহক সহায় কৰিবলৈকে চেষ্টা কৰিছোঁ। এইখিনি কথা মই বাধ্যত পৰি কৰোঁ, নিজৰ ঢাক ঢোল বজোৱা আমাৰ একেবাৰে উদ্দেশ্য নাই। গতিকে যিখিনি কৰিছোঁ অসমৰ ৰাইজৰ কাৰণে কৰিছোঁ, যিখিনি কৰিছোঁ অসমীয়াৰ কাৰণে কৰিছোঁ। কোনোবা নেগেটিভ দুদুলে কিবা মিছা কথা ক'ব, ৰিপুণ বৰাই মানি ল'ব, এইটো হ'ব নোৱাৰে। আৰু মই আকৌ কৈছোঁ, মোৰ সমষ্টিত অন্ততঃ এনেকুৱা নকৰিব, মোৰ সমষ্টিৰ ৰাইজ শান্তিত আছে। বেছি ক'লে ৰিপুণ বৰাক গৈ লৈ কালি দেখাম, ৰিপুণ বৰাক লৈ কালি দেখাম যে মোৰ সমষ্টিত মোৰ ৰাইজে মোৰ মানুহখিনি পানী দি আছে নাই। মোৰ মানুহখিনিয়ে ঘৰে ঘৰে গৈ প্ৰত্যেক পঞ্চায়তে 250 লিষ্ট বনাই চাউল, দালি আৰু আলু দিয়াৰ ব্যৱস্থা কৰিছে নাই। মই পাব্লিচিটি বিচৰাই নাই, ভেৰি অনেষ্টলি মই পাব্লিচিটি বিচৰাই নাই। মোৰ ফেচবুকতো দিয়া নাই, মইতো টুইটাৰতো দিয়া নাই। আই এম এক্টিভ ইন ফেচবুক এণ্ড টুইটাৰ, আই হেভ গিভেন। মই কিছু পাব্লিচিটি নিবিচাৰোঁ, কিন্তু বাধ্যত পৰি কৈছোঁ যাতে এওঁলোকে এনেকুৱা ৰাজনীতিৰ পৰা আঁতৰি থাকে। তো মোৰ ক'বলৈ এইখিনি। এতিয়ালৈকে ক্লিয়াৰ নহয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ গাইডলাইন এতিয়ালৈকে মই জানাত আহি পোৱা নাই। মই জানো দেই, কালি ৰাতিলৈকেতো আহি পোৱা নাছিলে, আজি মই ইমান নাজানো। এইটো গোটেই আমাৰ চৰকাৰে ইতিমধ্যে কৈছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে যি সিদ্ধান্ত ল'ব সেইটোৱে আমি মানিম।